লিপা লিপা মোচা কৰিলে কি হয় এইটো বিষয়ে জনাৰ দৰকাৰ আছে আমাৰ মানুহক বা ভকতসকলক মানে কথা হৈছে কি ঠেলাই গোটেই কাম কৰাব লাগে এই ঠেলাই গোটেই কৰাব লাগে নে নিজে কৰিব লাগে আচলতে এই কথাটো মানে বুজি লোৱাৰ পিছত দেখিব তেতিয়া মন নিজেই আগবাঢ়িব যে এই কামটো আচলতে তেতিয়াহ'লে উত্তম কাম আমি বুজি নাপাওঁ যে সেইকাৰণে কামটোৰ প্ৰতি আমাৰ অনীহা মানে ঠিলে ঢকিয়াই কাম কৰাবলগীয়া হৈছে মানে কোনোবাই কিবা এটা অসুবিধা দেখুৱাই মানে এই কামটোৰ পৰা আঁতৰি থাকিব বিচাৰে আচলতে সেই কামটো কৰিলে আমাৰ কি হয় লাভালাভ কি এই বিষয়ে জানিলে তেতিয়া নিশ্চয় কামটো কৰি ভাল লাগিব আৰু ইয়াৰ পিছত চাম এতিয়া আজি মই দীপদানৰ ওপৰতে আলোচনা কৰোঁ যোৱাকালি যথেষ্টখিনি আমি চালোঁ দিপদানৰ আৰম্ভণিৰ কৰা হৈছিল যদিও যথেষ্টখিনি আমি আগবাঢ়ি গৈছিলোঁ দিপদান মাহটোত আজি পিছৰখিনি চাওঁ এই মাছে হৰি মন্দিৰে দীপদান কৰিলে আ ধৰা দামে পুনৰ আগমন কৰিতে হয় না আমি বিশেষকৈ কাতি মাহটোত দিপদান যদি কৰোঁ আমাৰ হৰি মন্দিৰত নামঘৰত গোসাঁইঘৰত তেতিয়াহ'লে কি হয় এই ধৰা দামত মানে আমিতো চৌৰাশী লক্ষ্যবোৰ আপদান কৰিব লাগিব অহা যোৱা সেইটো অন্তত কৰিব না সে বন্ধ হয়ে যাব রাস্তা সূর্য গ্রহণকালে কুরুক্ষেত্রে ও গ্রহণে নর্দমা তিথে না দান আদি করলে যে পুণ্য হয় কার্তিক মাসে দীপদান করিলে তাহা উপেক্ষা কোটি গুণ পুণ্য উপার্জন করতে পারে যার পর্যত্ত ধৃতদ্বীপ বা তিল তৈল দ্বীপ হরি মন্দিরে প্রজ্বলিত হয় সে ঋষি সার সেই ব্যক্তি অশ্ৰমে যজ্ঞ কৰিবাৰ আৱশ্যকী কাৰ্তিক মাহে হৰিকৈ দিৱদান কৰিলে মন্ত্ৰ বৰ্জিত ওৰ স্বৌচ বৰ্জিত কৰ্মও সম্পূৰ্ণ হয় এনে অন্য মাহত আমি দিৱদান কৰিলে কিছুমান মন্ত্ৰ থাকে মন্ত্ৰ গাই দিৱদান কৰিব লাগে কিন্তু কাতি মাহত কোনোবা যদি মন্ত্ৰও মানে নেজানে নাজানাকেও যদি দিছে আৰু তেওঁ খুচি শুদ্ধ যিটো নেকি আমাৰ দেহ শুদ্ধ হৈ থকা বুলি কয় অসুচি নহয় খুচি তেনেকুৱা ভাজেও যদি দিছে ভগৱান তাতো সন্তুষ্ট বুলি কৈছে এই কাতি মাহটোৰ ক্ষেত্ৰতহে অন্য মাহ কিন্তু শুদ্ধ হৈ দিব লাগিব এই মাহ শুদ্ধ অশুদ্ধ সেয়া দি মানে শ্ৰদ্ধা মানে ভৰি মানে ঈশ্বৰৰ নামত বন্তি প্ৰজ্বলন কৰি আমি সেৱা দিব কৰিব লাগিব তাতেই ফল হ'ব বুলি কৈছে যি কাৰ্তিক মাহে হৰিৰ সন্মুখে দীপদান কৰে নিখিল তীর্থ স্নান ও নিখিলযজ্ঞ তৎ কর্তৃক সম্পাদিত হইয়া হইয়াছে জানিবে যাবৎ কার্তিক মাসে হরির সম্মুখে দ্বীপ প্রজ্বলিত করিয়া দেওয়া যায় না যায় তাবৎকালীন পুণ্য সমূহ স্বর্গমূর্ত ও পাতলে গর্জন করিতে থাকে হে ব্রাহ্মণ পুরাকাল হইতে পিতৃগণ এই গাথা গান করিয়া থাকেন যে যদি আমাদের বংশে ভূম ভূমণ্ডলে এই ৰূপ সন্তজে জন্মে যে কাৰ্তিক মাৰ্চে দীপদান দ্বাৰা হৰিৰ প্ৰীতি চমুৎপাদন কৰে তাহ'লে আমাৰ জনাজনে প্ৰসাদে অৱশ্যে মুক্তিভাগী হৈ গ'ল সেইটো আমি আলোচনা কৰিছিলোঁ আমাৰ যিবিলাক মানে পিতৃপুৰুষসকল ইতিমধ্যে কত দেউতাৰ দেতাক তেখেতৰ দেউতাক তেখেতৰ দেউতাক পূৰ্বপুৰুষ যিমান আছে চবেই চবেইতো আৰু মুক্তি পোৱা নাই কোনোবাই কিবা নহয় কিবা এটাত মানে কি হৈ আছে মানে জন্ম পাইছে কোনোবাই কুলত জন্ম পাইছে কিন্তু মুক্তি হ'লে হোৱা নাই তেওঁলোকেও মানে য'ত যোনে য'ত আছে বা যিসকলে এতিয়াও মানে আত্মা হৈয়ে আছে পেটাত্মা হৈয়ে হওক যিকোনো এটা হেৰিতে হওক যি ক'লতে যোনে নাথাকক চবেই কিন্তু আশা কৰি আছে মোৰ বংশত এজন কৃষ্ণ ভক্ত জন্ম হওক আৰু তেওঁ এই কাতি মাহটো যদি কিবা কৰি মানে হৰিৰ ভজনা কৰি যদি হৰি প্ৰসাদ যদি আমাক দিয়ে আৰু এই কাতি মাহত যদি মানে বন্তি প্ৰজ্বলন কৰে শত তেতিয়াহ'লে আমি মুক্তিৰ ভাগি হ'ব পাৰিম গতিকে এনে এটি সন্তান আমাৰ পৰিয়ালত বা আমাৰ বংশত জন্ম হওক তেওঁলোকেও আশা কৰে দুৰ্ভাগ্যৰ বিষয়ে কোনখিনি জানে আমি কিন্তু ল'ৰা ছোৱালীক ভকত হোৱাটো নিবিচাৰোঁ এইটো এটা ডাঙৰ সমস্যা কিন্তু ল'ৰা ছোৱালীয়ে নামঘৰলৈ যাওক সদায় ভকত বৈষ্ণৱৰ সংগ্ৰহ কৰক এইটো কিন্তু আমাৰ গাৰ্জেণ্টে নিবিচাৰে এইটো অপ্ৰিয় কিন্তু সত্য কিয় নিবিচাৰে ই যদি ভকত হৈ যায় আমাৰ ফালে আদ্যায়ে পৰিব কাৰণ ভকত হৈ গ'লে ইটো ইনকপ নাইকিয়া হ'ব ই চাকৰি বাকৰি যদি নকৰে কিবা এটা বেপাৰ বাণিজ্যত যদি নকৰে আমাক চলাব কোনে গতিকে তেওঁলোক যি হয় হওক আমি অন্ততঃ বুঢ়া বয়সত যাতে চলিব পাৰোঁ কিন্তু দুৰ্ভাগ্যৰ বিষয়ে ভগৱানে চব হিচাপ নিকাচ কৰি বুঢ়া বয়সত তাক সেই আলাহ ঠেঙিয়ে কৰায় কিয় সি যিহেতুকে ভগৱানৰ চিন্তা নকৰিলে বৰঞ্চ ভগৱানৰ ভক্ত হোৱাটোও তেওঁ কামনা নকৰিলে গতিকে তেওঁ সেইটোৰ মানে যিটো ফল এই ফলটো ভোগ কৰিবলৈ নাপায় ভগৱানেই নিদে সেই সুমতিটো সেইকাৰণে ল'ৰা ছোৱালী আমাৰ থাকিলে কি হ'ব কত ল'ৰা ছোৱালী থকা ব মাক বাপেককো দেখিছোঁ আলাহ আথানি ভাত মুঠেও নাপায় কাপোৰ এযোৰ নাপায় ভাল মাত কথা এটা নাপায় লালন পালন বুলিবলৈ একোৱেই নাপায় দেখি আছোঁ সমাজত গতিকে শাস্ত্ৰই এটা কথা কৈছে কিন্তু যে যি পৰিয়ালত ডক্টৰ ইঞ্জিনিয়ৰ আছে সি ডক্টৰ ইঞ্জিনিয়াৰেও হয়তো ল'ৰা এই কি কয় মাক বাপেকৰ ভৰণ পোষণ দিব নোৱাৰিব কিন্তু যি ঘৰত কৃষ্ণ ভক্ত আছে সি যেনেকৈয়ে নহওক মাক বাপেকৰ ভৰণ পোষণ দিবই সেইটো দায়িত্ব সিয়েই লৈ লয় ইয়াৰ মূল কাৰণটো হৈছে ভগৱানৰ কৃপা ভগৱানে তাক সুমতি দিয়ে যা তোৰ মা দেউতাৰ যাতে কষ্ট নহয় তোৰ মা দেউতাৰ মোৰ ভক্ত তইও ভক্ত গতিকে তোক এই কৃপা কৰিলোঁ তই অন্তত তেওঁলোকৰ পেলাই এই দুনিয়াত আছে কি আজি টকা পইচাৰ মানে লালস হাত পৰি আমি এইবিলাক এইটো মূৰ সেইটো মূৰ মূৰ কৰি আছোঁ কিন্তু মৰি যোৱাৰ পিছত কোনো কাৰো নহয় আত্মাৰ নিজৰ আত্ম পৰিয়ালৰ আত্মাটোকে আন এজনে কি কৰিব নোৱাৰে চিনিব পৰা ক্ষমতা নাই তাৰমানে দেহৰ ভিতৰত আত্মা থকালৈকেহে মূৰ মূৰ মৰি গ'লেই শেষ এইটো আৰু কাৰো সম্পৰ্ক হৈ নাথাকিল সেইকাৰণে যদি পুত্ৰ হিচাপে যে কোনোবাই কৃষ্ণ ভক্ত যদি থাকে তেনেহ'লে সেই কৃষ্ণ ভক্তই কৃষ্ণ ভক্তই এটাই দায়িত্বই কিন্তু তেওঁ সদায় এক নম্বৰ দায়িত্ব হ'ল পিতৃ মাতৃক ভৰণ পোষণ দিয়া কৃষ্ণ ভক্তই এইটো দায়িত্বই কিন্তু যদি তেনেধৰণৰ কৃষ্ণভক্ত সন্তান থাকে তেওঁক মানে মানুহে আৰু বুজাব নালাগে তেওঁ নিজে নাখাই হ'লেও মাক দেউতাকৰ এইকণ কৰিবই লালন পালন কিয়নো মাক দেউতাকক অৱহেলা কৰি যদি কোনোবাই ধৰ্ম কৰিবলৈ গৈছে তেতিয়াহ'লে সেইটো ধৰ্ম নহয় সেইটো শূন্য বুলি কৈছে মাক দেউতাক সেইটো গুৰু ঠে গোবিন্দ ভজে সেই পাতি নৰকে মজে সেইটো গুৰু ঘৰতেই আছে এই গুৰু থৈ গোবিন্দ ভজিবলৈ যোৱা মানে সেইটো নৰকত মজাহে হয় গতিকে প্ৰথম আদি গুৰুৱে হ'ল পিতৃ মাতৃ পিতৃ মাতৃকজনে মানে ক্ষমভক্তি নকৰে পিতৃ মাতৃকজনে অৱহেলা কৰে তাক ভগৱানে কোনোদিনো মাৰ্চি নকৰে সেইটো মানে এদিন ভুগিবই লাগিব তাৰ যন্ত্ৰণা তাৰ ঔৰসত যিকেইটা জন্ম হ'ব সেইকেইটাও সেই অদ্ভুতেই হ'ব গতিকে ভৱিষ্যতে সি আৰু শান্তিতে ভাত খাম এইটো ভবাটো অনুচিত এদিন কিন্তু তাৰ ফল নিজেই পাব সৰ্বানুষ্ঠান ৰহিত ও স্ব পাপে পাপী হৈয়ো কাৰ্তিক মাৰ্চে দীপদান কৰিলে নিঃসন্দেহে পবিত্ৰ হৈ পাৰে গতিকে সেইকাৰণে আমি বিশেষকৈ এই প্ৰদীপ জ্বলোৱাত বেছি গুৰুত্ব দি আছোঁ যোনে যেনেকৈ পাইছে বোলে মই দিয়া নাই তেতিয়াহ'লেতো মই এতিয়া নামঘৰলৈ আহিলোঁ মইতো দিয়াই নাই অঁ হ'ব বাৰু শুনিলেওতো হ'ব নামঘৰত আহি ভকতৰ লগত একেলগে বহি আমি যে যিবিলাক মানে সুন্দৰ জ্ঞানৰ কথা ওলাই আছে শাস্ত্ৰৰ কথা সেইবিলাক শুনিলেও যথেষ্ট আৰে আজি দিব পৰা নাই কালি পৰহিটো দিব পাৰিম জ্ঞানটো যদি হৈ যায় প্ৰথম কথা হ'ল জ্ঞান যদি মোৰ জ্ঞানটো সোমায় তেতিয়া নিশ্চয় কালি পৰশিৰ ব্যৱস্থা ওলাই যাব আজিয়ে যে দিব লাগিব কি কথা আছে গোটেই মাহটোৱেই আমি চাকি বন্তি জ্বলাব লাগিব ত্ৰিভু বনে তাঁত কোনো পাপ দৃষ্ট হয় নাই যাহা কাৰ্তিক মাছে শৰীৰ সন্মুখে দিগদান দ্বাৰা ধ্বংস না হয় দেখিছে কৈছে এনেকে এ ধরনের পাপ নাই যুক্ত পাপ ন কাতি মাহত হরির নামত প্রদীপ আমি যদি জ্বলাও তো মানে সেই পাপ খণ্ডন নহয় তার সব পাপেই খন্ডন হয়ে যাব ভস্ম হয়ে যাব গতি এটা কাতি মাহর একটা পড়ে সেই তাপস যিনি কার্তিক মাসে হরির ভাগে দীপদান করেন তিনি সর্ববাধারোহিত নিত্য পদ লাভ করিয়া থাকেন যে ব্যক্তি সম্পূর্ণ কার্তিক মাস বা কেবলমাত্র দা দশ দিনে স করপুর দ্বীপ অর্পণ করে তাহা তাহার যে পুণ্য অর্জিত হয় তাহা বলি অবধান করা হয় এইটা বিশেষ করে কাতি মাস মই এইটো কই আছো আমি এটা বিশেষ আমি বন্িটু কি দি জ্বলাইছে মিঠাতেল হ্যাঁ মিঠাতেল অন্য তেল অবিহনে মিঠাতেলেই দিব লাগিব যিহেতুকে নাই কিবা এটাটো শ্ৰদ্ধা আছে মোৰ মানে বন্তিটো জ্বলাবই লাগিব কিন্তু পৰাপক্ষত মিঠাতেলটো নিদি তাৰ ঠাইত কৰিব লাগে সি সূৰ্যমুখী তেলটো ল'ব লাগে সূৰ্যমুখী তেলৰ লগত আৰু সুগন্ধি মিক্স কৰিব লাগিব সেয়ে কি কি কৈছে কৰ্পুৰ অগুৰ তাৰপিছত তিলৰ তেল আৰু ঘি এইকেইটা বস্তু মিক্স কৰি দিয়াৰ পিছত চাকিটো যেতিয়া আপুনি জ্বলাই দিব তেতিয়া দেখিব তাৰ পৰা কি সুন্দৰ এটা চেণ্ট আহে সেই বস্তুটো মানে পৰাপক্ষত কৰিব লাগে যদি উপায় নাই তেতিয়াতো আৰু চলিবইহে চলাব লাগিব শ্ৰদ্ধাটোৱে ডাঙৰ বস্তু মোৰ অন্তৰত আছে মই যোগাৰ কৰিব পৰা নাই হা গতিকে পইচা খৰচ কৰি যিখিনি কৰোঁ তাতকৈ শ্ৰদ্ধাটো কিন্তু আৰু বেছি ডাঙৰহে ভক্তি আছে শক্তিটো নাই গতিকে এ চলে যাব কিন্তু ভক্তি তো লই দিব হে দেবঋষে শকর্পুর দীপদান করলে সেই দীপদান দীপ দাতার বংশে যে সকল ব্যক্তি উৎপন্ন হয়ে আছে ভবিষ্যতে যাহারা উৎপন্ন হইবে এবং যে সকল ব্যক্তি অতীত হয়ে আছে উ যাহাদের সংখ্যা নাই তাহারের সকলে চিরদিন শেষে বর্ষে চোৰ ধামে বিহাৰ পূৰ্বক হৰিৰ কৃপাই মুখ্য লাভ কৰে আহ কথা এটা কৈছে কিন্তু এই যে মানে আমি যে পাঁচ ৰক্ৰ সুগন্ধি দি যে হৰিৰ ওচৰত যে সিহঁতৰ হৰিৰ নামত যে আমি চাকি গছি জ্বলালোঁ এই চাকি গছিৰ প্ৰভাৱত হৰি ইমানেই সন্তুষ্ট হয় যে যাৰ ফলত এইকেইটা কি কৈছে যে দ্বীপদাতা অৰ্থাৎ দ্বীপ যোনে জ্বলাইছে সেইজনৰ বংশত যে সকল ব্যক্তি উৎপন্ন হয়ে আছে বা ভবিষ্যতে যাহারা উৎপন্ন হইবে এবং যে সকল ব্যক্তি অতীত হয়ে আছে ও যাহাদের সংখ্যা নাই তাহারাও সকলে চিরদিনে শেষাব শেষাব বসে সুরধামে বিহার পূর্বক মানে তেওঁলোকে সবই মানে যত জুনে যত না থাকক মুক্তি পায় মানে স্বর্গবাকি হয় সবই স্বর্গ আপনার মানে এই নজন মানে হৰি ভক্ত হ'ব লাগিব বংশত যে এই কামখিনি কৰিব পাৰিব আৰু কি কয় লগতে হৰিৰ কৃপাত মুক্তি লাভ কৰে বুলি কৈছে চবেই পাপৰ পৰা মুক্তিলৈ ক'ত যাব স্বৰ্গ পৰি যাব আকৌ স্বৰ্গ পূৰ গৈও তেওঁ তাতো কিছুদিনৰ পিছত আকৌ হ'ব হৰি ধামলৈ মুক্তি পাব আৰু লিখিত হৈছে সেই দিনৰ চপ্তম কাৰ্তিক মাছে দুত ক্ৰীড়া চলেও হৰি মন্দিৰ আলোকিত কৰিলে তৰ দাদাৰ চিঞৰ সপ্তকুল পৱিত্ৰ হয় কোনোবাই যদি কাৰোবাৰ লগত জগত পৰি ধেমালিটো যদি কৰিছে তেতিয়াও তাৰ খাট কুলৰলৈকে এইটো প্ৰভাৱ পৰিব দেখিলে খাট কুললৈকে মানে পৰিব এইটো প্ৰভাৱটো কোনোবাই মানে শ্ৰদ্ধা ভৰিত দিয়া নাই এনে ধেমালিতে দিছে বা কাৰোবাৰ জগত পৰিয়েহি দিছে কোনোবাই মাতি লৈ আহিলে বোলে ব'ল সিয়াই ইয়াত আহি দেখিলে যে অ' এইটো পৰিৱেশতে মোক মাতিছে মইতো এইটো ভবাই নাছিলোঁ আগত গম পোৱালেতো নাহিলেই হয় অথচ আহিছে যেতিয়া চবেই দিছে নিদিলেতো বেয়া লাগিব মানে মোক কি বুলি ক'ব দি থৈ যাওঁ সেই দিয়াই কাম হ'ব অনিচাকৃতভাৱেও যদি কোনোবাই দিছে তেতিয়াও ফলটো পূৰা মাত্ৰাই পাব খাত ক'ললৈকে পাব বুলি কৈছে যি কাৰ্তিক মাছে হরি মন্দিরে দীপদান করেন তিনি নিরন্তর ধন সন্তান যশ ও হন গে সন্তান আদির ক্ষেত্র তো মানে সুমতি সু সন্তান তার ধন কোণ এইবিল ক্ষেত্র তো কে কৃপা হয় কাস্ট ঘর্ষণ করলে যে রূপ তাতে অগ্নি দেখা যায় সেই রূপ দীপদান করলেও নিঃসন্দেহ ধর্ম দৃষ্ট হয় কাঠৰ মাজত জুই আছে আমি কি জানো নেকি তাত পাথৰ মাজত জুই আছে কাঠৰ মাজত জুই আছে যদি দুটা পাথৰ একেলগে কোবাই দিয়া যায় ঘঁহি দিয়া যায় জুই উৎপন্ন হয় কিন্তু জুই দেখা যায় ফ্ৰীমতি চিটিকি যায় আগৰ আদি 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 যুগততো মানুহে পাথৰে পাথৰে খুন্দা দি লৈ মানে জুই জ্বলাইছিলে এতিয়াহে মেচ হয় গতিকে যেনেকৈ পাঠৰ মাজত বা শুকান কাঠৰ মাজত জুই নিহিত থাকে ঠিক তেনেকৈ এই দ্বীপৰ মাজতে ধৰ্ম সোমাই আছে বুলি কৈছে দ্বীপৰ লগতেই মানে সমস্ত আহিব পোহৰ এই দীপাৱলী দীপাৱলী কি পোহৰৰ অনুষ্ঠান এই পোহৰটো কিহৰ এতিয়া এই যে আমি যে এতিয়া ফটকা বজাইছোঁ আচলতে ফটকা বজোৱাটো উচিত নে অনুচিত এই কিহৰ উপলক্ষে কিহৰ উপলক্ষে কৰা হৈছে এইটো এই অনুষ্ঠানটো কৰা হৈছে এই দিনত ৰামে বনবাসৰ যেতিয়া দিন উকলিল তেতিয়া ৰাৱণক বধ কৰি আহি অযোধ্যাত পদাৰ্পণ কৰিছিলে ৰাম লক্ষ্মণ সীতা হনুমান সহ ৰামে এই দিনটোতে আহি পোৱাৰ কাৰণে ৰামৰ মানে অভিবাদন জনাই চবেই কি কৰিছিল প্ৰজাগনে চাকি চাৰিওফালে বিভিন্ন ধৰণৰ ৰং বিৰঙৰ চাকি জ্বলাই মানে আনন্দ কৰিছিলে আৰু আনন্দত তেওঁলোকে কি কৰিছিলে গান বাজনা ঢোল খোল বজাই ঢোল দগৰ বজাই যোনে যি পাইছে মুঠতে আনন্দ কৰি গান বাজনা কৰিছিলে আৰু সেই দীপটোক আমিও পালন কৰিব লাগে যাৰ কাৰণে আমিও এই পোহৰৰ ব্যৱস্থা কৰিব লাগে কিন্তু আমাৰ মাজত এটা বেয়া বস্তু এটা ঠাই পাইছে সেইটো হ'ল এতিয়া ফটকা এই ফটকা নহ'লে দেৱালী নহয় আচ্ছা যদি আমি কওঁ বুলি এই ফটকাটো দেৱালীৰ লগত সম্পৰ্ক কৰিতো উলিয়াইছে তেতিয়াহ'লে দেৱলেতো কি বস্তু ৰামৰ লগত সম্পৰ্ক থকা বস্তু এই ফটকাটো ৰামৰ দিনত আছিলে নে নাই এতিয়া প্ৰশ্ন আহিছে সেইটো ৰামৰ দিনত ফটকা আছিল নেকি কোন কোন কোম্পেনীয়ে ফটকা বনাইছিলে তেতিয়া তেতিয়া ফটকা নাছিল তেতিয়া ফটকা নাছিল তেনেহ'লে ফটকাটো আমাৰ মানে আধুনিক ষ্টাইল সেইটো এই পিছতহে হোৱা বস্তু আমি মানুহ যিমানেই মানে আধুনিকতাৰ প্ৰভাৱ পাইছোঁ তিমানেই আমি ন নতুনত্বক মানে আদৰিছোঁ আৰু লিখিত আছে সেই নিজৰ স্বতম ধনহীন হ'লেও আত্মবিত্ৰয়ৰ দ্বাৰা কাৰ্তিকি পূৰ্ণ মাৰ্চিডি দি প্ৰদান কৰিবি আপোনাৰ যদি ধন টকা পইচা নাই ধন নাই টকা নাই পইচা নাই আপুনি ভিক্ষা কৰি আনি পেলাই হ'লেও এই কাতি মাহত ঈশ্বৰৰ নামত চাকি জ্বলাওঁ একো নাই আপুনি লাগিলে ঘৰৰ বস্তু বিক্ৰী কৰি দি পেলাই আপুনি তেল আনি চাকি জ্বলাওক ভগৱানৰ নামত লোকচান নাই বুলি কৈছে আমি সেইবিলাক নেবেচিম নহয় ঘৰৰ বস্তু কিয় নেবেচিম কাৰণ সেইটো আৰু থৈ দিছোঁ দুদিন চলিব লাগিব হয়নে কিন্তু যোৱা খেলিলে কিন্তু সেইটো চলি যাব যোৱা খেলি আৰু ঢেৰ কৰ্মই কৰিব যিটো নেকি মানে কোৱা নাযায় আৰু সেই ঋষি কাৰ্তিক মাছে হৰি মন্দিৰে দীপদান না কৰিলে শ্ৰীমূৰ্খ বৈষ্ণৱলীয়া পৰিগণিত হ'তেই পাৰে না মূৰ্খ বুলিয়ে কৈছে নাৰদপুৰাণে ৰূপমানগণ মুহি সম্বাদে লিখিত আছে যে একদিশে নিখিল দান এব অন্য দিশে কাৰ্তিকী কাৰ্তিক দ্বীপদান স্থাপন কৰাতে তো অহা তুল্যনা হাত দ্বীপদানই গুৰুতৰ হ'ল পদ্মপুৰাণৰ পূৰ্বোত্ত স্থানেই লিখিত আছে যি কাৰ্তিক মাৰ্চে জনাৰ্দনৰ সমক্ষে অখণ্ড দ্বীপ প্ৰদান কৰে তিনি দিব্য কান্তিপূৰ্ণ বিমানে আৰোহণ পূৰ্বক হৰিধামে ক্ৰীড়া জ্ঞা ক্ৰিয়া কৰে অখণ্ড এইটো মই ক'ব বিচৰা নাছিলোঁ কিন্তু খাচত ওলাই গৈছে সেইটো ক'বতো লাগিব আৰু অখণ্ড চাকি এটা জলা খ্ৰীষ্টেম আছে বোলে আমি আৰু যেনে তেনে এটা চাকি দিছোঁ আৰু এদিন জ্বলাইছোঁ মানে সদায় আৰু চাকি জ্বলোৱাটো আৰু নাই থ এইবিলাক নহ'ব কিন্তু কি কৈছে গোটেই কাতি মাহটো অখণ্ড চাকি জ্বলাব দিছে মানে যি প্ৰথম দিনাখন জ্বলাব গোটেই মাহটো চৌবিছ ঘণ্টা জ্বলিয়েই থাকিব লাগিব অঁ এইটো ছিষ্টেম কৰি ল'ব লাগিব মানে নুমাব নোৱাৰিব তেল এইটো মানে একদম গোটেই মাহটো জ্বলি থাকিব লাগিব দেই আৰু সেইটো যদি কৰা যায় তেতিয়াহ'লে তেওঁ দিব্যকান্তিপূৰ্ণ এই যে কালি কথাষাৰ কৈছিলোঁ যে খাৰুপ এই যে খাৰুপৰ সেইটো কৰ্মত খাৰুপৰ লাভ কৰে অৰ্থাৎ ভগৱানৰ নিচিনাই মানে মৃত্যু হোৱাৰ পিছত তেওঁৰ আত্মাটোৱে সেই দিব্য ৰূপ ল'ব চতুৰ্ভোজ ৰূপ ল'ব শংখ চক্ৰ গদা পদ্ম এই ৰূপ লৈ তাৰ পৰা বিমান আহিব বিমানত উঠি ক'লৈ যাব যে হৰি ধামত টিকেট চিকেট নালাগে আৰু অটমেটিক আহি অটোমেটিক লৈ যাব অখণ্ডভাৱে জ্বলাব কিন্তু গোটেই মাহটো খৰচা হব হ্যাঁ হ্যাঁ রাইজর না ইয়াত আপুনি আপনি কৰি ৰাখিব লাগিব না চাই লাগিব তেল আছে না নাই এনি টাইম এজন মানুহ লাগিব গোটেই মাহটো জ্বলাব লাগিব হা এইটো মানে সম্পূৰ্ণ মাহ পূৰ নোহোৱালৈকে জ্বলিয়েই থাকিব লাগিব নুমাব নোৱাৰিব কিন্তু গতিকে মানে মানুহ ইয়াত লাগিয়ে থাকিব লাগিব তেল কিন্তু সময়ে সময়ে কলিতাও বদলাব লাগিব তেলো মানে বাকী থাকিব লাগিব যাতে চাহ খিনি নুনুমায় আৰু সেইভাজত ৰাখিব লাগিব তেতিয়া তেতিয়া তাৰ ফলটো কি হয় মৃত্যুৰ পিছত তেওঁৰ আত্মাতে দিব্য শৰীৰ ধাৰণ কৰি মানে রথত উঠি বৈকুণ্ঠ ধরে যাত্রা করে স্কন্দপরাণে ব্রহ্মনারদ সম্বাদে লিখিত আছে যে পিতৃপক্ষে অন্ন দান করলে এই জ্যৈষ্ঠ বা আষাঢ় মাসে সলিল দান করলে যে পুণ্য হয় কার্তিক মাসে পরদ্বীপ উদ্দীপিত করিয়া দিলেও সেই ফল লাভ করতে পারে কার্তিক মাসে পরদত্ত দ্বীপ উদ্ব। উদ্বোধিত করিয়া দিলে এবং বৈষ্ণবের শুশ্রূষা করিলে রাজ ফল ও অসমের জনিত পুণ্য প্রাপ্ত হওয়া যায় কার্তিক মাসে হরির মন্দিরে অন্য কর্তৃক পদত্ব দ্বীপ উদ্দীপিত করিয়া দিলে আরও জামি যন্ত্রণা ভোগ করিতে হয় না আমার নিজের নামত আমি দিল যদি কারবার যদি তো মানে সুবিধা দিও যে যে মূর তেল আছে জ্বলা এইটো কৰিলে কৈছে কি বেমাৰ আজাৰ মানে হেৰি হৈ যায় বুলি কৈছে দেহটো সুস্থ সবল হয় দ্বীপ যিটো দান কৰা হ'ল আমাৰ নিজৰ নামত দিয়াটোতো এইটো চবেই নিজৰ কাৰণেতো চবেই কান্দেই পৰৰ কাৰণে যদি কান্দা যায় তেনেহ'লে এই যে বেমাৰ আজাৰৰ দুখ যন্ত্ৰণাটো এইটো কমে বুলি কৈছে ক'ত সোমাই আছে মাহিত দেখিছৰ সপ্তম কাৰ্তিক মাসে পৰদত্ত দ্বীপ উদ্বোধিত কৰিয়ে দিলে যে ফল হয় ইষ্টাদি মহায্ঞ সাধনে সেইফল লাভে সম্ভৱ হয় না স্কন্দপৰাণে নাৰদ সমতে লিখিত আছে যে বিষ্ণু মন্দিৰৰ মধ্য এই বৈদ্যাসে দ্বীপমালা ৰচনা কৰিলে হৰি স্বাৰূপ লাভ কৰা যায় হৰি মন্দিৰৰ ভিতৰত আমি বা হৰি মন্দিৰতো এইবিলাকটো কৰিমেই তাৰ উপৰিও হৰি মন্দিৰৰ বাউণ্ডাৰী গোটেই বাউণ্ডাৰীটো যদি আমি দ্বীপ দি যদি কি কৰিব পাৰোঁ সজাব পাৰোঁ সেইটো কথা কৈছে তেতিয়াও আমি যদি এক মনে এক চিটে শুদ্ধভাৱে যদি কৰ্মটো কৰি তেখেতৰ মনত আনন্দ দিব পাৰোঁ তেতিয়া কি কৈছে সেইটো হৰিৰ যিটো খাৰুপ্য ৰূপ খাৰুপ্য যিটো ৰূপ এই ৰূপটো লাভ কৰিব পৰা যায় য'ত নেকি ধেমালি কৰি জ্বলালেও সাতপুৰুষলৈকে উপকাৰ হয় আৰু তেতিয়া আপুনি ঘৰ যদি কৰিছে আপোনাৰ ঘৰৰ পৰিয়ালটো চবৰে হ'ব বংশ ধৰে পৰ্যন্ত পাব যি যি হৰি বিমানেৰে অভ্যন্তরে ও বহির্ভাগে দ্বীপমালা প্রদান করেন তিনি সেই দ্বীপমালা মালকিত পথে হরি পরম পদে গমন করিয়া থাকেন ভবিষ্যপন্নায় লিখিত আছে যিনি কার্তিক মাসে বিশেষত হরির উত্থান সময়ে দ্বাদশীতে অথবা একাদশী দিনে মনোহর দ্বীপ পঙ্ক্তি রচনা করেন তিনি আদিত্য যুগ তুল্য প্রভাবশালী হইয়া তেজুর দ্বারা সমর্প সমন্তাত সেই ব্যক্তি ধৃত যোগে যত সংখ্য দ্বীপ প্ৰজালিত কৰে দ্বীপ সংখ্যা অনুসাৰে ততঃ চহস্ৰ বৰ্ষ হৰিৰ ধামে বিহাৰ কৰিয়ে থাকে কিন্তু এই যে মানে নিয়ম নীতিত থাকিব লাগিব শুদ্ধভাৱে আমি শুদ্ধ কাম কৰিবলৈ গ'লে আকৌ দেহটো শুদ্ধ হ'ব লাগিব নিজৰ দেহৰ মন শুদ্ধ হ'বলৈ হ'লে এই আমাৰ মানে আহাৰৰ কথা আহিব আহাৰটো শুদ্ধ হ'ব লাগিব আমি যিমান মানে তমুগুণি আহাৰ খাম ৰজগুণী আহাৰ খাম কিমান আমাৰ মনটো ৰসগুণিত তমুগুণিৰে ভৰ্তি হ'ব যদি এজন মানুহে ৰাতিপুৱা কথা পাতিলেও তেওঁৰ লগত ইমান ধুনীয়া কথা বতৰা খুব সুন্দৰভাৱে পাতিলে সন্ধিয়া পৰত এটুপৰা খাই লোৱাৰ পিছত আৰু কথা সলনি হৈ গ'ল তাৰমানে তমুগুণী আহাৰ সেইটো এতিয়া আমি যিমানখিনি কথা কৈ আছোঁ ইয়াৰ ভিতৰতো এনেধৰণৰ সমস্যা আহি পৰে কোনোবাই হয়তো ক'ব পাৰে এইবিলাক কথা এইবিলাক ইমানখিনি মানিব পাৰিম জানো গতিকে এইটো সম্ভৱ নহয় এইবিলাক আৰু দে হ'ব দে সেইটো ক'লে কি হ'ব মানিলে ভাল নামানিলে কাল নাজানি আমি কৰ্মটো কৰা নাই কিন্তু জনা পিছত যদি আমি নকৰোঁ এইটো অৱহেলা বুজায় এইটো হ'ল অৱহেলা জানিও আমি কৰা নাই নাজানাকে কৰা নাই সেইটো অৱহেলা নুবুজায় কিন্তু জানিয়ে যে নকৰিলোঁ এইটো অৱহেলা তেনেহ'লে অৱহেলাৰ ফলটোতো সদায় বেয়াই হয় এইটো ভাল নহয় গতিকে আমি এটা কথা ক'ব পাৰোঁ যে গোটেইখিনিতো আমি মানিব নোৱাৰোঁ যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ অলপ চেষ্টাৰ ভিতৰত অন্তত গোটেই মাহটো আমি নিৰামিষ খাবলৈ চেষ্টা এটা কৰিব লাগে কাৰণ নিৰামিষটো এইকাৰণেই লাগিব যদি মই দীপদানৰ উপকাৰটো যদি পাব বিচাৰোঁ তেতিয়াহ'লে সেই নিয়ম শুদ্ধিভাৱেতো কৰিব লাগিব কৰ্মটো মই যদি তমুকনি আহাৰ খাওঁ ভূত পিখাচৰ আহাৰ খাওঁ সেইটো আহাৰ খাই দেহটোৱেই হৈ আছে মোৰ অশুদ্ধ মন হৈ আছে অশুদ্ধ তেতিয়াহ'লে মই আকৌ সেই শুদ্ধ কৰ্মটো কেনেকৈ কৰিম হা তাৰ নহ'ব আমি বছৰেকৈ মূৰত খাওন মাহত এদিন বলবলৈ যাওঁ তাৰ কাৰণে তিনিদিন নিৰামিষ খাবলগীয়া ইয়াৰ কি কাৰণ কি নাখালেওতো হ'লহেঁতেন মন কৰিলেচোন বাকৈৰ মাটিতে ধন অভ্যাস কৰিলে দুনিয়াত কৰিব নোৱাৰা কাম একোৱেই নাই আজি নালাগে কালি পাৰ যাব কালি নহয় পৰহি এদিনতো হ'বগৈ চেষ্টা কৰিব লাগিব প্ৰথমতে আমি যদি ভগৱানৰ নামত এটা মাহ যদি নিৰামিষ খাব নোৱাৰোঁ বা এগছি চাকি দিব নোৱাৰোঁ এই এটা মাহ যদি আমি অন্ততঃ নহৰু পিঁয়াজ এৰিব নোৱাৰোঁ তে ভগৱানে আমাৰ কাৰণে কি এৰিব ভকতসকলে নিৰামিষ নহয় খাটি কাহাৰ খাব লাগে গীতাই কৈছে আহাৰ তিনি প্ৰকাৰ খাতৃক আহাৰ ৰাজহিক আহাৰ তামসিক আহাৰ তে তামসিক আহাৰ যোনে খাব তাৰ অধোগতি তাৰ গাত পাপৰ চেকআপ বেছি লাগিব সি পাপৰ মানে যিটো ভোগ এইটো ভুগিব লাগিব নৰক যন্ত্ৰণা হ'ব তাৰ সেই নৰক ভোগ কৰিব লাগিব আৰু যোনে ৰসগুণীয়া আহাৰ খায় তাৰ গাত খালীয়ে থাকিব বেমাৰ আজাৰ কুচিন্তা কুকৰ্ম এইবিলাক লোকৰ মানে অহিত চিন্তা বেছি কৰিব ৰসগুণি ৰজগুনি আহাৰ খোৱা মানুহে বেছিকৈ কি কৰিব মানুহৰ হিংসা নিন্দা আৰু তাৰ খালী লাগিব য'ত গ'লে ফূৰ্তি ফাৰ্চা কৰিব পাৰি মানে অলপ মানে কিবা এটা আনন্দ উপভোগ কৰিব পাৰি ধৰ্মৰ লগত সম্পৰ্ক নাই কিন্তু ৰছগুনী আহাৰৰ আৰু সেইবিলাক মানুহে কিন্তু ডাঙৰ ডাঙৰ বেমাৰত ভুগিব লাগিব ডাঙৰ ডাঙৰ বেমাৰত ভুগিব লাগিব ৰসগুণি আহাৰত আৰু যিটো খাটিকাৰ কৈছে এইটোৱেই হ'ল আচল আহাৰ আৰু এই আহাৰটোকে শ্ৰীকৃষ্ণই আমাক কৈছে খাবলৈ কৈছে খাতৃক আহাৰ খাবলৈ শিকা খাতৃক আহাৰ যিটো প্ৰসাদ বুলি কোৱা যায় সেইটো আহাৰো নহয় চবেই বুজিবৰ কাৰণে আহাৰ বুলি কৈছে আচলতে এইটো আহাৰো নহয় প্ৰসাদ সেইটো প্ৰসাদ মানে কি যিজন মানুহে যিকোনো বস্তুকে খালে ঈশ্বৰৰ নামত দি কৰি ঈশ্বৰৰ নাম লৈহে খায় সেইটো প্ৰসাদ গতিকে তেনেধৰণৰ প্ৰসাদ আমি কেইদিন খাইছোঁ আমি ৰাতিপুৱাৰে পৰাই এনেকুৱা বস্তু খাম ৰাতিপুৱা উঠি চাদা খোলা নাখালেই নহয় খাতৃক আহাৰ সেইটোৱে যিটো ঈশ্বৰৰ নামত দিব পাৰে সেইটো কি আমি কিবা এটা বনালোঁ ঈশ্বৰৰ নামত আমি ভোক লগালোঁ লগাই যিটো খালোঁ সেইটো খাতৃক আহাৰ খাতৃক আহাৰৰ কাম কি এইবিলাক আমি জানিবলৈ হ'লে গীতা পঢ়িব লাগিব আৰু গীতাৰ পৰাই আমি এইবিলাক জ্ঞান ল'ব পাৰিম ৰাজসিক আহাৰত বিশেষকৈ বেমাৰ আজাৰ বেছি হয় আমি যিবিলাক আহাৰ খাওঁ ইয়াত তামসিক আৰু ৰাজসিকেই আমাৰ চলি আছে খাতি কাহাৰ তাৰ নায়েই খাতি কাহাৰ খোৱা মানুহ খুব কম আছে যিসকলে খাটী কাহাৰ খায় তেওঁলোকৰ কিন্তু সেই মানে উপকাৰটো অলপ বেলেগ তেওঁলোকৰ বেমাৰ আজাৰ নহয় চিন্তা শক্তি ভাল তেওঁলোকে ধৰ্ম আচৰণ কৰিব পাৰে তেওঁলোকৰ লোকৰ লগত মানে কথা বতৰা সদায় এটা